নমস্কাৰ নতুন এটা ভিডিঅ'ৰ সৈতে শ্ৰী'জলৈ আপোনালোক সকলোকে জনাইছোঁ স্বাগতম আশা কৰোঁ সকলো ভালে আছে তো আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ মোৰ মোবাইলটো বহিব পৰাকৈ বনোৱা চকীৰ এটা DIY যেহেতু আমি সকলোৱে দৈনন্দিন তালিকাখনত খুব বেছি ৰেষ্ট কৰোঁ কিন্তু মোবাইলটোক কাহানিও ৰেষ্ট কৰিব নিদিওঁ সেইকাৰণে আজি 5 বছৰমানৰ আগতে মই বনাইছিলোঁ মোবাইলটো থ'ব পৰাকৈ আৰু ধুনীয়াকৈ চলাব পৰাকৈ এখন চকী কিন্তু এই চকীখন দুৰ্ভাগ্যবশতঃ বৰষুণ পৰি পেলাই একেবাৰে অৱস্থা নোহোৱা হ'ল তাৰপাছত আকৌ নতুন এখন বনাই আছিলোঁ আৰু তাৰে ভিডিঅ' কৰিছিলোঁ আপোনালোকৰ সুবিধাৰ্থে গতিকে বলকচোন চাওঁ কেনেকৈনো বনাইছিলোঁ এই চকীখন তো এই মোবাইলৰ চকীখন বনাবৰ কাৰণে কি সামগ্ৰীৰ প্ৰয়োজন হৈছে নিশ্চয় আপোনালোকে ধৰিব পাৰিছেই মোবাইলটো দীঘলীয়াকৈ আৰু পথালিকৈ ধুনীয়াকৈ জুখি পেলাই এনেকৈ ডাঠ কাগজখন কাটি ল'ব জোখ অনুযায়ী আৰু মই ইয়াত দুখন দীঘলীয়াকৈ কাটিছোঁ আৰু এখন চুটিকৈ কাটিছোঁ আৰু অকণমান এনেকৈ জোখ দি চাই ল'লোঁ হৈছে নাই চকীখন আৰু তাৰপিছত ইয়াত নিউজ পেপাৰ সৰু সৰুকৈ ভাঁজ কৰি পেলাই কাটি ল'লোঁ যিহেতু বহুতখিনি ষ্টিকৰ প্ৰয়োজন হ'ব আৰু এয়া মই ধূপকাঠি এডালৰ সহায়ত অকণমান মেৰিয়াই লৈছোঁ প্ৰথমতে আৰু তাৰ পিছৰখিনি তেনেকৈ মেৰিয়াইছোঁ আৰু এয়া দেখিছে নিশ্চয় আপোনালোকে আঠা লগাওঁতে মই দীঘলীয়াকৈ আঠা লগাইছোঁ অকণমান ঠাইত আঠা লগাই থোৱা নাই নহ'লে পিছত মেল খাই যায় সেইকাৰণে গোটেই ষ্টিকডালতে আঠা লগাব আপোনালোকে বনালে আৰু এয়া তাৰপিছত মই জোখ অনুযায়ী সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকে দীঘলীয়াকৈ দিব পাৰে কিন্তু মই পঠালিকৈ দিম কাৰণে এনেকৈ বহুতখিনি ষ্টিক কাটি লৈছোঁ আগতে আৰু এয়া আঠাৰ সহায়ত ধুনীয়াকৈ এতিয়া ষ্টিকখিনি এনেকৈ লগাই যাম আৰু এয়া দীঘলীয়া ডাঠ কাগজ দুখনত ষ্টিকখিনি লগাই হৈ গ'ল কিন্তু মই সৰুখনত এতিয়ালৈকে লগোৱা নাই পিছত লগাম এইখিনিতে আপোনালোকে মন কৰিব সৌৱা দেখিছে মই অকণমান খালী জেগা থৈছোঁ কিয়নো তলৰ ডাঠ কাগজখনে যাতে ওপৰখনক খাপ খাই পৰে সেইকাৰণে অকণমান খালী ঠাই থৈছোঁ এনেকৈ আৰু ধুনীয়াকৈ জোখ কৰি ল'লোঁ কিমান দীঘল হ'লে ভাল হ'ব বা কিমান ওখ হ'লে ভাল হ'ব সেই অনুযায়ী মই এতিয়া ধুনীয়াকৈ এয়া ফেভিকল আঠা লগাই লৈছোঁ আৰু এয়া আঠা লগাই থোৱাৰ আধা ঘণ্টামানৰ পাছত ধুনীয়াকৈ চকীখনৰ শ্বেপটো ওলাই পৰিলে আৰু তাৰপিছত এতিয়া বাউণ্ডাৰীখিনি দিম তাৰ কাৰণে আকৌ আঠা লগাই গৈ আছোঁ এফালৰ পৰা আৰু আপোনালোকক যিমান ওখকৈ লাগে সেই অনুযায়ী বাউণ্ডাৰী দিলেই হ'ল আৰু এই বাউণ্ডাৰীখিনি দিবৰ কাৰণে আপোনালোকে ভাল ষ্টিক নল'লেও হ'ব এই যিবোৰ অদৰকাৰী ষ্টিক সেইসমূহকে আকৌ ব্যৱহাৰ কৰিব পাৰিব মই তেনেকৈয়ে কৰিছোঁ এয়া দেখিছে মই খুব কমহে পেলাইছোঁ ষ্টিক তাৰে বহুতখিনি ব্যৱহাৰ কৰিছোঁৱেই আৰু চাৰিওফালে বাউণ্ডাৰীখিনি সম্পূৰ্ণকৈ দি হৈ যোৱাৰ পিছত এয়া ফেভিকল আৰু পানীৰ সহায়ত এনেকৈ এটা মিশ্ৰণ বনাইছোঁ আৰু এই মিশ্ৰণটো গোটেই চকীখনত চাৰিওফালে এনেকৈ লগাই গৈছোঁ তেতিয়া চকীখন মজবুত হৈ পৰিব আচলতে আপোনালোকে বেলেগ আঠাও ব্যৱহাৰ কৰিব পাৰে কিন্তু নিউজ পেপাৰত ইমান হাৰ্ড আঠা ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই সেইকাৰণে মই ফেভিকলে ব্যৱহাৰ কৰিছোঁ তৰালি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহৰ বিচৰণ তো এয়া ফাইনেলি মোৰ চকীখন ৰং কৰি হৈ গ'ল আৰু যোৱাবাৰতকৈ অৱশ্যে এইবাৰৰ চকীখন খুব বেছি মজবুত হৈছে সেয়েহে মোৰ বৰ ভাল লাগিছে আৰু এই ৰংখিনি কৰোঁতে কিন্তু মই ভাবি চিন্তি কৰা নাই যেনেকৈ মন গৈছে তেনেকৈ ক্ৰম অনুযায়ী ৰং কৰি গৈছোঁ মানে ইটোৰ পিছত সিটো যদি ভাল লাগিছে সেইটোৱে কৰিছোঁ গতিকে আপোনালোকে অৱশ্যে ভাবি চিন্তিও কৰিব পাৰে বা এটা কালাৰো কৰি থ'ব পাৰে আৰু এয়া দেখিছে এনেকৈ পঢ়িবলৈ খুব ধুনীয়া হয় বা লিখা মেলা কৰিবলৈ হ'লে মোবাইলটো এনেকৈ চকীখনত থৈ নিজৰ ইচ্ছা অনুযায়ী ধুনীয়াকৈ লিখিব পাৰে বা পঢ়িব পাৰে ইয়াৰ লগতে চকীখনত এটা বিশেষত্ব থৈছোঁ আপোনালোকে জানি ভাল পাব যিহেতু মোবাইলটো পঠালিকৈ ল'লে খহি অহাৰ চান্স থাকে বা পৰি যাবও পাৰে সেইকাৰণে মই এনেকৈ শলা এডালৰ সহায়ত অকণমান প্ৰটেকশ্যন দিছোঁ যাতে এনেকৈ পঠালিকৈ ল'লে মোবাইলটো খহি আহিব নোৱাৰে তো এটাৰ পিছত এটা আইডিয়া ওলাই থাকে এই প্ৰটেকশ্যন ষ্টিকডাল থ'বৰ কাৰণে অকণমান ভাবিলোঁ আৰু তাৰপিছতে আইডিয়া পালোঁ সেইকাৰণে পিছফালে এয়া গল্ডেন কালাৰ ৱেৰডাল লগাই দিলোঁ আৰু তাতেই থোৱাৰ ব্যৱস্থা কৰিলোঁ গতিকে এইখিনি অকণমান ইউনিকভাৱে নিজেই চিন্তা কৰিছোঁ আপোনালোকেও এনেকৈ অকণমান চিন্তা কৰিলে নিশ্চয় উপায় ওলাব তাৰো নহয় জানো তো এনেকৈ লিখা পঢ়া কৰাৰ সময়ত বা মোবাইলটো চলোৱাৰ সময়ত এই চকীখন মোৰ খুব প্ৰয়োজন হয় আৰু এয়া অৱশ্যে বহু বছৰৰ অভ্যাস বুলি ক'লেও ভুল নহ'ব যিহেতু আজিকালি সকলোৱে মোবাইলৰ পৰাই লিখা পঢ়া কৰে পাৰিলে ষ্টুডেণ্টসকলে এনেকৈ এখন চকী বনাই ল'ব কিয়নো পঢ়িবলৈ বৰ সুবিধা পাব আপোনালোকে আৰু যদিহে আপোনালোকৰ বহুত বেছি এলাহ বা একেবাৰে হাতত সময় নাই তেন্তে মোক ইনষ্টাগ্ৰামত গৈ পেলাই অৰ্ডাৰ কৰিব পাৰে মই আপোনালোকক বনাই দিম আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট এটা কৰিব লগতে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ'ৰ সৈতে সকলোকে পুনৰ লগ পাম